মই বৰ্তমান উপস্থিত আছো সোণাপুৰ ৰাজহ চক্ৰৰ অন্তৰ্গত বগীবাৰী গাঁৱত। আৰু বগীবাৰী গাঁৱত কলং কপিলি এক স্বেচ্ছাসেৱী সংগঠনে মৎস্য উৎপাদনৰ ক্ষেত্ৰত যি বিপ্লৱৰ সূচনা কৰা বুলি ক'ব লাগিব। আৰু নিশ্চয়কৈ যিটো সময়ত আচলতে ৰাজ্যখনৰ এটা প্ৰান্তৰ পৰা আন এটা প্ৰান্তলৈ মৎস্য যি ব্যৱসায়ৰ ক্ষেত্ৰত বিভিন্ন কথা উল্লেখ কৰা হৈছে, অসমীয়া লোকে আচলতে মৎস্য উৎপাদনৰ ক্ষেত্ৰখনত স্থান নোহোৱাৰ দৰে তেনে এক দম্ভ কথা উল্লেখ হৈছে ইতিমধ্যে, যি ৰাজ্য তোলপাৰ হৈ আছে। আৰু তেনে সময়ত আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ এয়া পৰিৱেশ, এয়া বগীবাৰীৰ কলং কপিলি যি স্বেচ্ছাসেৱী সংগঠনটোৰ আচলতে তেওঁলোকৰ প্ৰচেষ্টাত নিজে স্বাৱলম্বী হোৱাৰ লগতে আনকো তেওঁলোকে স্বাৱলম্বিতাৰ পথ দেখুৱাবলৈ সক্ষম হৈছে। আৰু দেখুৱাই আছে পৰিৱেশ, এয়া কলং কপিলিৰ পুখুৰীৰ মাছৰ দৃশ্য। আৰু যি ক'ব লাগিব, অসমীয়া যুৱকে আচলতে স্বাৱলম্বিতাৰ পথ নিজে স্বাৱলম্বী হোৱাৰ লগতে আন লোককো আচলতে স্বাৱলম্বিতাৰ পথ দেখুৱাইছে। তেনে কি ক'ব, আপোনালোকে ৰাজ্যৰ বিভিন্ন প্ৰান্তত আচলতে মৎস্য উৎপাদনৰ ক্ষেত্ৰখনত বিশেষ স্থান লাভ কৰিবলৈ সক্ষম হৈছে। পোনপ্ৰথমে মই নিউজ 18 পৰিয়ালক ধন্যবাদ জনাইছোঁ। আপোনালোকে এটা সঠিক এটা বাতৰি পঢ়িবলৈ ওলাইছে এই সময়ছোৱাত। দেখা যায় যে অসমৰ ভৌগোলিক অৱয়ব আৰু জলবায়ু মৎস্য পালনৰ বাবে উপযুক্ত। আৰু দ্বিতীয়তে, মাছ আৰু অসমীয়া জনজীৱনৰ এক মধুৰ সম্পৰ্ক আছে, অৰ্থাৎ এটা মুদ্ৰাৰ ইপিঠি সিপিঠি বুলি আমি গণ্য কৰা হয়। গতিকে অসমত মৎস্য উৎপাদনৰ যথেষ্ট সম্ভাৱনীয়তা আছে। মাত্ৰ আমাক কেইটামান বস্তুৰ প্ৰয়োজন। প্ৰথম হ'ল, আমাক কামখিনি কৰিবৰ বাবে সাহসৰ প্ৰয়োজন। দ্বিতীয়তে, সুপৰিকল্পিতভাৱে আগবাঢ়িব লাগিব। আৰু তৃতীয়তে, ধৈৰ্যৰ প্ৰয়োজন। এইখিনি যদি আমাৰ হাতত থাকে, মোৰ দৃঢ় বিশ্বাস, আৰু মই অসমৰ মুখ্যমন্ত্ৰী মহোদয়কো অনুৰোধ জনাম যে অসমৰ মৎস্য ক্ষেত্ৰখন ভাৰতবৰ্ষতেই নহয়, বিশ্বৰ দৰবাৰত প্ৰতিষ্ঠা লাভ কৰিবলৈ সক্ষম হ'ব আৰু এখন মৎস্য উৎপাদনৰ আগশাৰী ৰাজ্য হিচাপে প্ৰতিষ্ঠা লাভ কৰিবলৈ পাৰি। ইতিমধ্যে জানিব পাৰিছো যে আপোনালোকে মৎস্য উৎপাদনৰ ক্ষেত্ৰখনত আচলতে মানে যি প্ৰশিক্ষণৰ ব্যৱস্থা কৰিছে। আমি কলং কপিলিৰ একুৱাকালচাৰ ফিল্ড স্কুল আছে, আৰু এইখন ভাৰত চৰকাৰৰ দ্বাৰা ৰিকগনাইজ স্কুল আৰু উত্তৰ পূবৰ একমাত্ৰ একুৱাকালচাৰ ফিল্ড স্কুল। আৰু ইয়াৰ জৰিয়তে আমি প্ৰায় যোৱা 3 বছৰ 10,000 আমি শিক্ষিত নিবনুৱা যুৱক যুৱতীক আমি প্ৰশিক্ষণৰ ব্যৱস্থা কৰিছোঁ। আৰু আজি তেওঁলোকে আমাৰ ইয়াত প্ৰশিক্ষণ লৈ তেওঁলোকৰ নিজৰ ঠাইত মৎস্য উৎপাদনৰ লগত জড়িত হৈ আছে। সেয়া গোটেই অসমবাসীৰ বাবে এটা শুভ লক্ষণ। মৎস্য পালনৰ যিটো এটা প্ৰচুৰ সম্ভাৱনীয়তা আছে মই কৈছোৱেই, মাত্ৰ আমি কি কৰিব লাগিব, সুপৰিকল্পিতভাৱে আগবাঢ়িব লাগিব। অৰ্থাৎ ফিছাৰী ভেলু চেইন মানে মই এইটো ক'ব বিচাৰিছোঁ, যদি আমি ধৰি লওঁ আমি এখন গাঁৱত 100 জন মানুহ যদি তাৰ লগত জড়িত হৈ আছে, 10 জন মানুহে পোনা উৎপাদনৰ লগত জড়িত হ'ব লাগিব, 80 জন মানুহে মৎস্য উৎপাদনৰ লগত জড়িত হ'ব লাগিব। আমি